नमस्कार বন্ধুবনী সকল দৈনিক ৰাশিফল ভিডিঅটোলৈ স্বাগতম জনাইছো। এই ৰাশিফলৰ ভিডিঅটো হৈছে 2023 চনৰ বন্ধুবনী সকল অক্টোবৰ মাহৰ 13 তাৰিখ শুক্ৰবাৰ আৰু অসমীয়া আহিন মাহৰ 25 তাৰিখ বন্ধুবনী সকল আজি তিথি হ'ব শুক্লা চতুৰ্দশী তিথি। তাৰ পিছত অমাৱস্যা আৰম্ভ হ'ব। বন্ধুবনী সকল নক্ষত্ৰ হ'ব উত্তৰ ফাংগনী নক্ষত্ৰ। তাৰ পিছত হস্তা নক্ষত্ৰ আৰম্ভ হ'ব। বন্ধুবনী সকল যোগ হ'ব ব্ৰহ্মযোগ। তাৰ পিছত ইন্দ্ৰযোগ আৰম্ভ হ'ব। কৰণ হ'ব বৃষ্টিকৰণ। বন্ধুবনী সকল জন্ম ৰাশি হ'ব আজিনীতুৰ কন্যা ৰাশি। আজিৰ সূৰ্য উদয় হ'ব 5:00 বন্ধুবনী সকল 24 মিনিটত আৰু সূৰ্যাস্ত সময় 4:54 মিনিটত। বন্ধুবনী সকল প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আগতীয়াকৈ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। পলম নকৰি ৰাশিফল শিতানলৈ আগবাঢ়িছোঁ। মেঘ ৰাশি জাতক জাতিকাসকলৰ আজি দিনটো অত্যন্ত শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব, আধৰুৱা কামবোৰ পূৰণ হ'ব। আজি নিজৰ ওপৰত বিশ্বাস ৰাখিব। আপোনাৰ বাবে কোনো ধৰণৰ ৰিস্ক কাম আপোনালোকে কৰাটোৰ বাবে আজি দিনটোত কিছু এৰাই চলা হ'ব বুলি কৈছে, বা এৰাই চলিব লাগিব, তৎক্ষণাৰ ৰিস্ক নল'ব বুলি কৈছে। ধ্যান ৰাখক যিকোনো ক্ষেত্ৰতে। ব্যৱসায়িক বিষয়সমূহে বিশেষকৈ আজি গতি লাভ কৰিব আৰু সামাজিক খণ্ডত কাম কৰা লোকসকলৰ হয়তো নতুন কিবা এটা কৰাৰ সুযোগ পাব পাৰে বুলি কৈছে। সেইফালৰ পৰা আপোনালোকৰ আজি দিনটো শুভ দেখা পাব যে তেওঁলোকৰ স্থিতিও আপোনালোকৰ বৃদ্ধি পাব, সন্মান বৃদ্ধি পাব। আজি দিনটোত লেনদেনৰ সৈতে বিশেষকৈ জড়িত বিষয়ত চকু মুকলি কৰি কাম কৰক বুলি কৈছে। অৰ্থাৎ যিকোনো লেনদেন কৰোঁতে কিছু সাৱধানতা অৱলম্বন কৰক, এক্টিভ হৈ থাকিবলৈ চেষ্টা কৰক, সিদ্ধান্তবোৰ লওঁতে বা ডিসিশনবোৰ লওঁতে কিছুমান গুৰুত্ব প্ৰদান কৰিব লাগিব বুলি কৈছে। গতিকে ধ্যান ৰাখক। গতিকে তৎক্ষণাত কাৰো ওপৰত বিশ্বাসত নল'ব, তৎক্ষণাত কাকো বিশ্বাস নকৰিব বুলি কৈছে। নহ'লে কোনোবাই আপোনালোকক প্ৰতাৰণা কৰিব পাৰে বুলি কৈছে। ধ্যান ৰাখিব। সম্পত্তিৰ বাবে বিশেষকৈ কিছুমান ক্ষেত্ৰত যদি কিছুমান সমস্যাৰ চলিছিল, কিছুমান প্ৰব্লেম চলিছিল, সেইখিনি কিছু পৰিমাণে হ্ৰাস পাব বুলি কৈছে। আজি দিনটো বনুৱাসকল আপুনি লিখা পঢ়াৰ ক্ষেত্ৰত বিশেষকৈ যিসকল যথেষ্ট ব্যস্ত থাকে তেওঁলোকৰ বাবে অত্যন্ত শুভ দিন বুলি কৈছে। বিশেষকৈ আপোনালোকৰ আজি দিনটো ধ্যান ৰাখিব লাগিব কোনো ঠাইত ছিগনেচাৰ আদি কৰোঁতে ভুল স্বাক্ষৰৰ বাবে সমস্যাৰ সন্মুখীন হ'ব পাৰে। গতিকে সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ গুৰুত্ব প্ৰদান কৰিব, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। ঘৰুৱা জীৱনৰ সমস্যাৰ পৰা আপোনালোকে আজি কিছু পৰিমাণে হাত পাব যদিও সৰু সুৰা প্ৰব্লেমবোৰ চলি থাকিব। বন্ধুবনীসকল আজি দিনটো প্ৰেম জীৱনত খুব দেখা পোৱা যাব, দিনটো সুন্দৰভাৱে পাৰ হ'ব, আপোনালোকৰ মাজত বিশেষকৈ বুজাবুজিৰ বৃদ্ধি পাব। আজি দিনটোত ব্যৱসায়িক ক্ষেত্ৰত বন্ধুবনীসকল কৈছে ব্যৱসায়িক ক্ষেত্ৰত আগবাঢ়ি যাব পাৰিব, নতুনকৈ যদি কিছুমান কাম কৰিব বিচাৰিছে সেইখিনি ক্ষেত্ৰত এটা গতি লাভ কৰিব পাৰে বুলি কৈছে। বৈবাহিক জীৱনত সুখ সমৃদ্ধি বৃদ্ধি পাব, কিন্তু সৰু সুৰা কথা বতৰাক লৈ যদি আপোনালোকৰ কিছু মিছআণ্ডাৰষ্টেণ্ডিং হৈছিল, ভুল বুজাবুজি হৈছিল, সেইখিনি ঠিক কৰাৰ বাবে অত্যন্ত শুভ দিন। ছাত্ৰ ছাত্ৰীসকলে আজি দিনটো পঢ়া শুনাৰ প্ৰতি মনোযোগ দিয়ক বুলি কৈছে, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত খোৱাবোৰৰ প্ৰতি ধ্যান ৰাখক, মচলাজাতীয় খাদ্যবোৰ এভইড কৰক। বিশেষকৈ নিয়মিত যোগাসন আৰু আপোনালোকৰ ব্যায়ামে আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত এটা নতুন গতি লাভ কৰিব পাৰে বুলি কৈছে। গতিকে নিজৰ স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখক। শুভ ৰং হ'ব নীলা ৰং আৰু শুভ সংখ্যা হ'ব 5। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। এইবাৰ আহিছোঁ ৰাশিফল শিতানৰ অন্য এটা গুৰুত্বপূৰ্ণ ৰাশিলৈ, বিষ ৰাশি। বিষ ৰাশিৰ জাতক জাতিকাসকলৰ আজি দিনটো শুভ দেখা পোৱা যাব, কিয়নো আপোনালোকৰ কিছুমান যদি সমস্যাৰ কিছু চলি আছিল, কিছুমান যদি বাধাৰ সন্মুখীন হৈছিল, কিছুমান কাম কৰিব পৰা নাছিল, সেইখিনি ক্ষেত্ৰত কিছু গতি লাভ কৰিব পাৰে বুলি কৈছে। সেইখিনি যথেষ্ট সম্ভাৱনা দেখা পোৱা যে আজি দিনটো আপোনালোকৰ কথা বতৰা আপোনালোকৰ মানুহক মুগ্ধ কৰিব পাৰিব, মানুহৰ মন জয় কৰিব পাৰিব বুলি কৈছে। অত্যন্ত শুভ দিন, দিনটো সুন্দৰভাৱে পাৰ হ'ব। কিন্তু ধ্যান ৰাখিব লাগিব যিখিনি নিগেটিভ কথা আছে সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ ফ'কাছ দিব লাগিব। আজিৰ দিনটোত বিশেষকৈ খৰচেৰে ভৰা দিন হ'বলৈ গৈছে বুলি কৈছে। খৰচ আপোনালোকৰ যথেষ্ট বৃদ্ধি পাব আজিৰ দিনটোত। ব্যক্তিগত প্ৰচেষ্টাত আপুনি উৎসাহী হৈ থাকিব, বন্ধু বান্ধৱীৰ পৰা সম্পূৰ্ণ সমৰ্থন পাব বুলি কৈছে। কিন্তু বৰ্ধিত খৰচৰ ওপৰত আপোনালোকে নিয়ন্ত্ৰণ ৰাখিব লাগিব বুলি কৈছে। ধ্যান ৰাখক, নহ'লে সমস্যাৰ সন্মুখীন হ'ব পাৰে। গতিকে সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ গুৰুত্ব প্ৰদান কৰিব লাগিব। কৰ্মত বা কেৰিয়াৰৰ ক্ষেত্ৰত আপোনালোকৰ আজি দিনটো শুভ দেখা পাব যে বিশেষকৈ কৰ্মৰ ক্ষেত্ৰত বিষয়াৰ পৰা বা আপোনালোকৰ যিসকল ছিনিয়ৰ আছে তেওঁলোকৰ পৰা কোনো ধৰণৰ বিশেষকৈ তেওঁলোকৰ কিছুমান সিদ্ধান্তই আপোনালোকৰ মনটো কিছু ক্ষেত্ৰত আপোনালোকৰ হাৰ্ট কৰিব পাৰে বুলি কৈছে, বা আপোনাৰ তেওঁলোকৰ সিদ্ধান্তবোৰ আপোনালোকৰ বাবে একচেপ্টেবল নহ'ব পাৰে বুলি কৈছে। আপুনি নিশ্চয়কৈ বিশেষকৈ তেওঁলোকৰ সন্মুখত আপোনালোকৰ কথাবোৰ আগবঢ়াব লাগিব বুলি কৈছে।
আজি নতুন ঘৰৰ পৰা আঁতৰত কাম কৰা সকলে হয়তো আজি পৰিয়ালৰ সদস্যৰ স্মৃতিবোৰ অশান্তি দিব পাৰে বুলি কৈছে। আৰু অলৰেডি যদি দি আছে সেইখিনিকে নিশ্চয়কৈ কথা পাতক, যিসকলে ঘৰৰ পৰা দূৰত থাকি কাম কৰে তেওঁলোকে। প্ৰেম জীৱন যাপন আপোনালোকৰ শুভ দেখা পাব যায়, প্ৰেমিক প্ৰেমিকাসকলৰ শুভ দেখা পাব যায়। আজি দিনটো বিশেষকৈ নিজৰ সংগীৰ সৈতে, বিশেষকৈ কোনো লং ড্ৰাইভ বা কোনো ঠাইত ভ্ৰমণ কৰাৰ সুযোগ বা পৰিকল্পনা কৰিব পাৰে বুলি কৈছে। অত্যন্ত শুভনি সেইফালৰ পৰা ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰতো শুভ দেখা পোৱা যাব। কৰ্মক্ষেত্ৰত কৈছে বনিয়নসকল, বৈবাহিক জীৱনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব, জীৱনসংগীৰ পৰা সম্পূৰ্ণ ছাপৰ্ট পাব। কিন্তু জীৱনসংগীৰ কিছু ইচ্ছাবোৰ, তেওঁলোকৰ মনৰ আশাবোৰ পূৰণ কৰাৰ ক্ষেত্ৰত নিশ্চয়কৈ আপোনালোকে চেষ্টা কৰিলে নিশ্চয় এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। তেওঁলোকৰ মনৰ আৱেগবোৰ বুজিবলৈ চেষ্টা কৰিব, কি বিচাৰে। সদায় পজিটিভ আপোনালোকে হৈ থাকিবলৈ চেষ্টা কৰিব। নিগেটিভ ভাৱবোৰ যেতিয়া আপোনালোকৰ মনত বেছিকৈ বিশেষকৈ জমা হ'ব, যেতিয়াকৈ নিগেটিভ ভাৱবোৰ আপোনালোকৰ মনত বেছিকৈ আহিব, তেতিয়া সমস্যাবোৰ বৰঞ্চ বাঢ়িবহে পাৰে। সদায় আপোনালোকে পজিটিভলি আপোনালোকে থাকিবলৈ চেষ্টা কৰিব, তেওঁলোকৰ মনৰ ভাৱবোৰ বুজিবলৈ চেষ্টা কৰিব। যদি ৰিলেশ্যনশ্বিপত প্ৰব্লেম দেখিছে আজিৰ দিনটোত, বিশেষকৈ সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ কথা ক'ব, সেইখিনি ক্ষেত্ৰত ক'বলৈ চেষ্টা কৰিব। নহ'লে যদি মনৰ ভিতৰতে যদি কিছুমান কথা বতৰা থৈ দিয়ে, পাছত গৈ আপোনালোকৰ মাজতে, নিজৰ মাজতে বিশেষকৈ সমস্যাৰ সৃষ্টি হ'ব পাৰে। গতিকে নিশ্চয় সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব। বন্ধুবান্ধৱসকল, ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ প্ৰতি মনোযোগ বৃদ্ধি পাব, একাগ্ৰতা বৃদ্ধি পাব। আজিৰ দিনটোত স্বাস্থ্যৰ ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব, মছলাজাতীয় খাদ্যবোৰ এভইড কৰক বুলি কৈছে। যিসকলৰ অলৰেডি দাঁতৰ প্ৰব্লেম, চকুৰ কিছু প্ৰব্লেম চলিছে, হাড়ৰ কিছু প্ৰব্লেম আছে, সেইসকল যাত্ৰ যাত্ৰিকাসকলে নিজৰ স্বাস্থ্যৰ প্ৰতি সদায় সজাগ আৰু সচেতন হৈ থাকিবলৈ চেষ্টা কৰক বুলি কৈছে। দিনটো সুন্দৰভাৱে পাৰ হ'ব। যিখিনি নিগেটিভ ক'লোঁ সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ ধ্যান ৰাখিব বন্ধুবান্ধীসকল। অত্যন্ত শুভদিন, সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব, দিনটো সুন্দৰভাৱে পাৰ হ'ব। বন্ধুবান্ধীসকল, আপোনালোকৰ আজিৰ দিনটোৰ শুভ ৰং হ'ব সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব 3। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে আগতেকৈ নটিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব। আপোনালোকৰ সকলোৰে দিনটো শুভ হোৱা কামনা কৰি এইবাৰ এইছোঁ ৰাশিফল শিতানৰ 3 নম্বৰ ৰাশিটোলৈ। অন্য এটা গুৰুত্বপূৰ্ণ ৰাশিলৈ, সেই ৰাশিটো হৈছে মিথুন ৰাশি। মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো অত্যন্ত শুভ দিন। মৰ্ণিং টাইমত কিন্তু বনমীনসকল ধ্যান ৰাখিব, প্লেনিং কৰিব, কোনখিনি কাম আপোনালোকে ফাৰ্ষ্ট টাইম কৰিব। কিছুমান কাম আপোনালোকে বিনা প্লেনিঙত আপোনালোকে বা বিনা কিছুমান পৰিকল্পনাৰে কামবোৰ কৰাৰ ফলত কিছুমান ক্ষেত্ৰত সমস্যাৰ সৃষ্টি হৈছে। অলৰেডি যিসকলৰ চলি আছে, প্ৰব্লেমবোৰ হৈছে, সেইসকলে নিশ্চয়কৈ জ্ঞাত, নিশ্চয়কৈ ধ্যান ৰাখিব। যিকোনো কাম কৰোঁতে এটা আপোনালোকে সেইখিনি ক্ষেত্ৰত প্লেনিং কৰি ল'ব, এটা লিষ্ট বনাই আপোনালোকে কামখিনি কৰিবলৈ চেষ্টা কৰক। নিশ্চয়কৈ আপোনালোকৰ কাম কাজৰ ক্ষেত্ৰত কোনো খেলিমেলি নহ'ব, আগবাঢ়ি যাব পাৰিব নিয়াৰিকৈ, বা যিখিনি কাম আছে কোনো ধৰণৰ আধৰুৱা কাম নহ'ব। গতিকে কিছুমান ক্ষেত্ৰত আপোনালোকৰ নিজৰ কাম কৰাৰ বিশেষকৈ সময় বা যি ধৰণৰ প্লেনিঙৰ অভাৱত বিশেষকৈ আপোনালোকৰ কিছুমান কামবোৰ আধৰুৱা হৈ যায়। গতিকে সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ ফ'কাছ দিলে নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আজি আপোনালোকৰ বাবে আৰাম আৰু সুবিধাৰ বৃদ্ধি আনিবলৈ গৈ আছে বুলি কৈছে। বহুত বিবেচনাৰ অন্তত কিছুমান গুৰুত্বপূৰ্ণ সিদ্ধান্ত ল'ব লাগিব পাৰে বুলি কৈছে, আৰু সকলোকে সহজে আগবাঢ়ি যাব পাৰিব, সকলোকে লগত লৈ আগবাঢ়ি যাব পাৰিব বুলি কৈছে। অত্যন্ত শুভদিন। কিন্তু ধ্যান ৰাখিব লাগিব কিছুমান কথা বতৰা কৰোঁতে, তৎক্ষণাত কোনো ধৰণৰ কথা বতৰা নক'ব, ৰিস্ক নল'ব বুলি কৈছে। কিছুমান ডাঙৰ কৃতিত্ব অৰ্জন কৰাৰ পিছত আপুনি সুখী অনুভৱ কৰিব বুলি কৈছে। অত্যন্ত শুভদিন। যদি আপুনি বহুদিন কিবা এটাৰ কৰা চিন্তা আপোনালোকৰ আছে বা থাকে বা আপোনালোকৰ আছে অলৰেডি, তেন্তে বহুত কষ্টৰ অন্ততহে যেন আপোনালোকে সফলতা লাভ কৰিছে বুলি ক'ব পাৰি। অত্যন্ত শুভদিন। ব্যৱসায়ীসকলে যিকোনো চুক্তিক লৈ বিশেষকৈ অলপ চিন্তিত হ'ব বুলি কৈছে। বন্ধুৰ ঘৰত কোনো পাৰ্টি বা কোনো ধৰণৰ অনুষ্ঠানত আপোনালোকে অংশগ্ৰহণ কৰাৰ সুযোগ লাভ কৰিব পাৰে বুলি কৈছে, বা নিমন্ত্ৰণ লাভ কৰিব পাৰে বুলি কৈছে। সেইফালৰ পৰা আপোনালোকৰ আজিটো শুভ দেখা পোৱা যাব। ব্যৱসায়ী ক্ষেত্ৰত আগবাঢ়ি যাব পাৰিব, নতুন প্লেনিঙেৰে আপোনালোকে কামখিনি কৰিবলৈ চেষ্টা কৰক, নিশ্চয়কৈ সফলতাৰ দিশত আগবাঢ়ি যাব পাৰিব। অত্যন্ত শুভ দিন। বন্ধুবান্ধীসকল, আজিৰ দিনটোত বিশেষকৈ আপোনালোকৰ প্ৰেম জীৱনত বিশেষকৈ আণ্ডাৰষ্টেণ্ডিং খুবেই প্ৰয়োজন, বুজাবুজি যথেষ্ট প্ৰয়োজন। ইজনে সিজনৰ মনৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰিব, তৎক্ষণাত ৰিয়েক্ট নকৰিব। অত্যন্ত শুভ দিন। বৈবাহিক জীৱনত সুখ সমৃদ্ধি বৃদ্ধি পাব, জীৱনসংগীৰ পৰা সম্পূৰ্ণ আপোনালোকৰ ছাপৰ্ট নেপালেও কিছুমান ক্ষেত্ৰত নিজৰ কিছুমান বিশেষকৈ টেলেণ্টৰ ফলত আগবাঢ়ি যাব পাৰিব। আৰু ইজনে সিজনৰ মাজত যদি আপোনালোকৰ আণ্ডাৰষ্টেণ্ডিং নাথাকে, বুজাবুজি যদি নাথাকে, তেনেহ'লে সমস্যাবোৰ আপোনালোকৰ পূৰ্বতকৈ বৃদ্ধি পাব পাৰে। নিশ্চয়কৈ আজি দিনটো ফ'কাছ দিব। সমস্যাবোৰ যদি চলি আছে সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ ফ'কাছ দিব, কেনেকৈ সমস্যাবোৰ সমাধান কৰিব। জীৱনসংগীৰ অনুভৱক, তেওঁলোকৰ আৱেগবোৰ বুজিবলৈ চেষ্টা কৰিব। ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনাৰ প্ৰতি মনোযোগ বৃদ্ধি কৰিব লাগিব, একাগ্ৰতা বৃদ্ধি কৰিব লাগিব। আজি দিনটো স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ আপোনালোকে মছলাজাতীয় খাদ্যবোৰ এভইড কৰক।
বনমেন সকল যিসকলৰ থাইৰয়েডৰ প্ৰবলেম চলিছে, ডায়াবেটিছৰ প্ৰবলেম চলিছে, বিশেষকৈ চকুৰ প্ৰবলেম চলিছে, সেই সকল জাতজাতিকাসকলে নিজৰ স্বাস্থ্যৰ প্ৰতি, নিজৰ হেলথৰ প্ৰতি সদায় আপোনালোকে এক্টিভ হৈ থাকিবলৈ চেষ্টা কৰক। সদায় নিজৰ স্বাস্থ্যৰ প্ৰতি যত্ন ল'ব, কেয়াৰ ল'ব, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বন্ধুমানীসকল, আপোনালোকৰ আজিৰ দিনটোৰ শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব 8। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নেপাহৰিব। এইবাৰ আহিছোঁ ৰাশিফল শিতানৰ অন্য এটা গুৰুত্বপূৰ্ণ ৰাশিলৈ, কৰ্কট ৰাশি। কৰ্কট ৰাশি জাতজাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব। আজি আপোনাৰ বাবে অংশীদাৰিত্বৰে কিবা এটা কৰিবলৈ ভাল দিন হ'ব বুলি কৈছে, আৰু সকলোকে একত্ৰিত কৰাৰ চেষ্টাত সফল হ'ব বুলি কৈছে। বিশেষকৈ যদি আপোনালোকৰ ঘৰুৱাৰ ক্ষেত্ৰত কিছুমান মিছআণ্ডাৰষ্টেণ্ডিং হৈছিল, ভুল বুজাবুজি হৈছিল, সেইখিনি ঠিক কৰিব পাৰিব। কৰ্মৰ ক্ষেত্ৰতো কোনো ব্যক্তিৰ সৈতে যদি আপোনালোকৰ ভুল বুজাবুজি হৈছিল, সেইখিনি ঠিক কৰিব পাৰিব। প্ৰত্যেকটো ক্ষেত্ৰতে আপোনালোকে সকলোকে এককভাৱে আপোনালোকে লগত লৈ আপোনালোকে সফলতাৰ দিশত আগবাঢ়ি যাব পাৰিব বুলি কৈছে। অত্যন্ত শুভদিন। আজিৰ দিনটোত সামাজিক কাম কাজৰ, বিশেষকৈ আপোনালোকৰ দায়িত্ব বৃদ্ধি পাব পাৰিব বুলি কৈছে। যিসকল সামাজিকভাৱে জড়িত, ৰাজনৈতিকভাৱে জড়িত, তেওঁলোকৰ বাবে অত্যন্ত শুভদিন। প্ৰশংসা লাভৰ যুগ দেখা পোৱা গৈছে। আপোনালোকৰ ভাল নামৰ, ভাল কামৰ বিশেষকৈ শলাগ ল'ব। অত্যন্ত শুভদিন সেইফালৰ পৰা, অত্যন্ত শুভদিন। দিনটো সুন্দৰভাৱে পাৰ হ'ব। বিশেষকৈ আপোনালোকৰ ঘৰখনত কোনো আপোনালোকৰ ভাই ভনী বা ককাই বা কোনো ব্যক্তিৰ সৈতে যদি কিছুমান ক্ষেত্ৰত আপোনালোকৰ মিছআণ্ডাৰষ্টেণ্ডিং হৈছিল, ভুল বুজাবুজি হৈছিল, সৰু সুৰা কথা বতৰাক লৈ, তেনেহ'লে সেইখিনি ঠিক কৰিব পাৰিব। আপোনালোকৰ ঘনিষ্ঠতাও বাঢ়িব বুলি কৈছে। যিকোনো চৰকাৰী আঁচনিৰ পৰা আপুনি সম্পূৰ্ণ সুবিধা পাব পাৰে বুলি কৈছে, আৰু আপোনালোকৰ গুৰুত্বপূৰ্ণ কামৰ দীৰ্ঘ দূৰত্বৰ যাত্ৰাৰ পৰিকল্পনা কৰিব পাৰে। কিন্তু আপুনি অতি সাৱধানে গাড়ী চলাব লাগিব আজিৰ দিনটোত। গতিকে ধ্যান ৰাখক কৰ্কট ৰাশিৰ জাতকসকলে। যদি আপুনি কাৰোবাক ধন ধাৰে দিছে, তেন্তে সেই ধন ঘূৰাই পোৱাৰ সম্ভাৱনা বহুত কম বুলি কৈছে। ঘৰুৱাৰ ক্ষেত্ৰত কিছুমান যদি সমস্যা চলিছে, সেইখিনি ক্ষেত্ৰত সমস্যাবোৰ আপোনালোকৰ ঘৰুৱা ব্যক্তিসকলৰ মাজতে সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰক বুলি কৈছে। বাহিৰা কোনো ব্যক্তি বেছিকৈ ইনভল্ভ হ'ব নিদিব, নহ'লে আপোনালোকৰ ঘৰৰ মাজত বা ঘৰৰ মেম্বাৰখিনিৰ মাজত কিছুমান সমস্যাৰ সৃষ্টি কৰাৰ সম্ভাৱনা দেখা পাইছে। গতিকে বেছিকৈ ইনভল্ভ হ'ব নিদিব, সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ ফ'কাছ দিব। কৰ্মৰ ক্ষেত্ৰত শুভ দেখা পাইছে, আধৰুৱা কামবোৰ পূৰণ হ'ব। আজিৰ দিনটো কৰ্মৰ ক্ষেত্ৰত নিজৰ দায়িত্বখিনি পালন কৰাৰ ক্ষেত্ৰত কেতিয়াও আপোনালোকে বিশেষকৈ পিছ পৰি নাথাকিব। গতিকে নিশ্চয়কৈ সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত অত্যন্ত শুভদিন। ব্যৱসায় কৰা লোকসকলৰ বাবে আজিৰ দিনটোত লাভৰ যুগ দেখা পোৱা গৈছে। ব্যৱসায়ৰ ক্ষেত্ৰত নতুনত্ব আনিব পাৰিব, অত্যন্ত শুভদিন। আজিৰ দিনটোত প্ৰেমিক প্ৰেমিকাসকলৰ মাজত আণ্ডাৰষ্টেণ্ডিং বঢ়াব লাগিব, তৎক্ষণাত ৰিয়েক্ট নকৰিব। সৰু সুৰা কথা বতৰাক লৈ যদি আপোনালোকক ধৰি ৰাখে বা সৰু সুৰা কথাখিনি যদি আপোনালোকে ইগনোৰ নকৰে কিছুমান ক্ষেত্ৰত, নহ'লে সমস্যাবোৰ বাঢ়িব পাৰে। গতিকে নিশ্চয়কৈ ফ'কাছ দিব। যদি আপোনালোকৰ বিশেষকৈ ৰিলেশ্যনশ্বিপ দীঘলীয়া আছে, সেইখিনিৰ বাবে কিছু আগবাঢ়িব পাৰে, কথা বতৰা আগবঢ়াব পাৰে। বৈবাহিক জীৱনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব, কিন্তু জীৱনসংগীৰ স্বাস্থ্য পাতিক লৈ কিছু এক্টিভ হৈ থাকিবলৈ চেষ্টা কৰক। তেওঁলোকৰ স্বাস্থ্য পাতিৰ যত্ন লওক, তেওঁলোকৰ প্ৰয়োজনবোৰ, তেওঁলোকৰ অভাৱবোৰ পূৰণ কৰাৰ ক্ষেত্ৰত বা তেওঁলোকৰ মনৰ কথাবোৰ জানিবলৈ চেষ্টা কৰিব। নিশ্চয়কৈ আপোনালোকৰ বৈবাহিক জীৱন সুন্দৰভাৱে পাৰ হ'ব, নিশ্চয়কৈ সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব। আজিৰ দিনটো ছাত্ৰ ছাত্ৰীসকলে ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ দিব লাগিব। ষ্টাডিৰ ক্ষেত্ৰত যিখিনি নতুনত্বৰ প্ৰয়োজন আছে, যিখিনি আপোনালোকৰ বিশেষকৈ আপগ্ৰেডৰ প্ৰয়োজন আছে, সেইখিনি নিশ্চয়কৈ আনিবলৈ চেষ্টা কৰক সময় থাকোঁতে। গতিকে সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ গুৰুত্ব প্ৰদান কৰক। দিনটো সুন্দৰভাৱে পাৰ হ'ব, অত্যন্ত শুভদিন, দিনটো সুন্দৰভাৱে পাৰ হ'ব। বন্ধুসকল, আপোনালোকৰ আজিৰ দিনটোত স্বাস্থ্যৰ ক্ষেত্ৰত ধ্যান ৰাখক বুলি কৈছে। খোৱা বোৱাৰ প্ৰতি ধ্যান ৰাখক। যিধৰণৰ খাদ্য পাতি আপোনালোকৰ হেলথৰ বাবে অপকাৰী, সেইধৰণৰ খাদ্য পাতিবোৰ এভইড কৰক বুলি কৈছে। সদায় পুষ্টিকৰ খাদ্যবোৰ খাব, যি আপোনালোকৰ শৰীৰটোৰ শক্তি যোগান ধৰে, আপোনালোকৰ হেলথৰ বাবে উপকাৰী, সেইধৰণৰ খাদ্য পাতিবোৰ গ্ৰহণ কৰক বুলি কৈছে। মছলাজাতীয় খাদ্যবোৰে, বাহিৰা কিছুমান খাদ্য পাতি খোৱাৰ ফলত আপোনালোকৰ নিজৰ সোৱাদটো পাব, কিন্তু আপোনালোকৰ নিজৰ স্বাস্থ্যৰ বাবে, হেলথৰ বাবে যদি অপকাৰী হয়, সেইধৰণৰ খাদ্য পাতিবোৰ বিশেষকৈ এভইড কৰক বুলি কৈছে সময় থাকোঁতে। নহ'লে আপোনালোকৰ পাছত গৈ নিজৰ স্বাস্থ্যজনিত সমস্যা কিছু দেখা দিব পাৰে, সেইখিনি সম্ভাৱনা দেখা পোৱা গৈছে। গতিকে নিশ্চয়কৈ সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব। বন্ধুবিনীসকল, আজিৰ দিনটোত আপোনালোকৰ শুভ ৰং হ'ব সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব 8। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নেপাহৰিব। এইবাৰ আহিছোঁ অন্য এটা গুৰুত্বপূৰ্ণ ৰাশিলৈ। সেই ৰাশিটো হৈছে বন্ধুবিনীসকল সিংহ ৰাশি। সিংহ ৰাশি জাতজাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাইছে, দিনটো সুন্দৰভাৱে পাৰ হ'ব। আজি আপোনাৰ বাবে এটা গুৰুত্বপূৰ্ণ দিন হ'বলৈ গৈ আছে বুলি কৈছে। যদি আপুনি কাৰোবাৰ লগত প্ৰতিশ্ৰুতি দিছে, কাৰোবাক যদি কথা দিছে, তেন্তে নিশ্চিতভাৱে পালন কৰক বুলি কৈছে, নহ'লে আপোনালোকৰ ইমেজত বেয়া প্ৰভাৱ পৰিব পাৰে।
আৰু সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব। যদি কাৰোবাক আপোনালোকে কথা দিছিল, কথা দি আপোনালোকে ৰাখিব পৰা ৰাখিবলৈ চেষ্টা কৰিব বুলি কৈছে, নিশ্চিতভাৱে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব। কৰ্মৰ ক্ষেত্ৰত বিশেষকৈ কামত কোনো ধৰণৰ ভুল কৰা উচিত নহয় বুলি কৈছে আজিৰ দিনটোত। নহ'লে আপোনাৰ বিশেষকৈ বিষয়াসকলৰ পৰা বিশেষকৈ কিছু কথা শুনিব লগা হ'ব পাৰে বুলি কৈছে। তেওঁলোকৰ পৰা বিশেষকৈ কিছু আপোনালোকৰ টান ৱৰ্ড, টান কথা শুনিবলগীয়া হ'ব পাৰে বা সন্মুখীন হ'বলগীয়া হ'ব পাৰে কিছুমান সমস্যাৰ। নিশ্চয়কৈ সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব। আপোনালোকৰ পুৰণি বন্ধু এজনে বিশেষকৈ হয়তো বহুদিনৰ মূৰত আপোনালোকৰ ওচৰলৈ আহিব পাৰে বা লগ পাব পাৰে বুলি কৈছে। লগ পোৱাৰ সম্ভাৱনা দেখা পোৱা যায়। বন্ধুবান্ধীসকল, আজিৰ দিনটোত আপোনালোকৰ পৰিয়ালত থকা যিখিনি ৰীতি নীতি, যিখিনি পৰম্পৰা, সেইখিনি বিষয়ে নিশ্চয়কৈ আপোনালোকে ঘৰৰ অন্য সদস্যসকলক শিকাবলৈ চেষ্টা কৰিব। যদিও আপোনালোকে কিছু জ্ঞাত নহয়, সেইখিনি শিকিবলৈ চেষ্টা কৰিব জনা শুনা ব্যক্তিৰ পৰা। সেইখিনি ক্ষেত্ৰত আপোনালোকৰ অত্যন্ত শুভদিন বুলি কৈছে। আগবাঢ়ি যাব পাৰিব, নজনা কথাবোৰ শিকিব পাৰিব, শিকাবও পাৰিব আজিৰ দিনটোত, অত্যন্ত শুভদিন। কিন্তু কাৰোবাক দিয়া প্ৰতিশ্ৰুতি আপোনালোকে পালন বিশেষকৈ আপোনালোকে কৰিবলৈ চেষ্টা কৰক বুলি কৈছে। নহ'লে আপোনালোকৰ প্ৰতিশ্ৰুতি নিদিবই পৰাপক্ষত আপোনালোক আজিৰ দিনটোত। নহ'লে আপোনালোকৰ ওপৰত খং উঠিব পাৰে, আপোনালোকৰ ইমেজত নিগেটিভ প্ৰভাৱ পৰিব পাৰে। সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ ফ'কাছ দিব লাগিব। আজিৰ দিনটোত বিশেষকৈ মাতৃৰ স্বাস্থ্যৰ প্ৰতি, অৰ্থাৎ আপোনালোকৰ মাৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব। ৰিচেণ্টলি যদি তেওঁলোকৰ স্বাস্থ্য কিছু বেয়া হৈছিল, সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ আপোনালোকে ফ'কাছ দিব, গুৰুত্ব দিব। গতিকে আজিৰ দিনটো বিশেষকৈ তেওঁলোকৰ স্বাস্থ্যৰ প্ৰতি ক্ষেত্ৰত বিশেষকৈ আওকাণ নকৰিব। বন্ধুবান্ধীসকল, আজিৰ দিনটোত ব্যৱসায়ী ক্ষেত্ৰতো আগবাঢ়ি যাব পাৰিব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত নতুনত্ব আহিব, আধৰুৱা কামবোৰ পূৰণ হ'ব, প্ৰেম জীৱন শুভ দেখা পোৱা যে বুজাবুজিৰ বৃদ্ধি পাব পূৰ্বতকৈ, বিশেষকৈ মিছ আণ্ডাৰষ্টেণ্ডিংবোৰ দূৰ হ'ব। বৈবাহিক জীৱনত জীৱনসংগীৰ পৰা বিশেষকৈ আপোনালোকে সদায় নিগেটিভ আপোনালোকে ভাববোৰ যদি বা নিগেটিভ কথাবোৰ যদি শুনি আছে, সেইখিনি ক্ষেত্ৰত ক'ৰবাত নহয় ক'ৰবাত আপোনালোকৰ প্ৰব্লেম আছে, সেইখিনি ঠিক কৰিবলৈ চেষ্টা কৰিব যিসকলৰ অলৰেডি প্ৰব্লেম চলিছে। আজিৰ দিনটো ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ প্ৰতি একাগ্ৰতা বৃদ্ধি পাব। কিন্তু কিছুমান ক্ষেত্ৰত আপোনালোকে নিজৰ শিক্ষণ প্ৰণালীটো বা আপোনালোকৰ পঢ়াৰ ছিষ্টেমত কিছু আপগ্ৰেডৰ প্ৰয়োজন আছে বুলি কৈছে। গতিকে সেইখিনি আনিবলৈ চেষ্টা কৰক, নিশ্চয়কৈ এটা সফলতা আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব। ষ্টাডি ক্ষেত্ৰত মনোযোগ বৃদ্ধি পাব। কিন্তু আপোনালোকে যিখিনি আপোনালোকৰ নতুনত্ব আনিব লাগে, ষ্টাডি ক্ষেত্ৰত যিখিনি আপোনালোকৰ প্ৰয়োজন আছে আপগ্ৰেডৰ, সেইখিনি নিশ্চয়কৈ আনিবলৈ চেষ্টা কৰক, নিশ্চয়কৈ সফলতা অৰ্জন কৰিব পাৰিব। স্বাস্থ্যৰ প্ৰতি ক্ষেত্ৰত বিশেষকৈ খোৱা বোৱাৰ প্ৰতি ধ্যান ৰাখক। বিশেষকৈ আপোনালোকৰ নিজৰ হেলথটোৰ, নিজৰ স্বাস্থ্যটো আপোনালোকে নিজে ঠিক কৰি ৰাখিবলৈ চেষ্টা কৰক। সদায় মছলাজাতীয় খাদ্যবোৰ এভইড কৰক। বিশেষকৈ আপোনালোকৰ যদি কিছু শাৰীৰিকভাৱে কিছু অসুস্থ অনুভৱ কৰিছে, নিশ্চয়কৈ আপোনালোকে ইগনোৰ নকৰিব নিজৰ স্বাস্থ্যৰ প্ৰতি ক্ষেত্ৰত। ডক্টৰৰ সুপৰামৰ্শ লৈ আপোনালোকে আগবাঢ়ক বুলি কৈছে। গতিকে নিজৰ স্বাস্থ্যৰ প্ৰতি ক্ষেত্ৰত লৈ কেতিয়াও ইগনোৰ নকৰিব, ধ্যান ৰাখিব, সদায় শৰীৰ চৰ্চা কৰিব, নিয়মিত ব্যায়াম কৰক, যোগাসন কৰক, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আপোনালোকৰ আজিৰ দিনটোৰ শুভ ৰং হ'ব বন্ধুবান্ধীসকল বেঙুনীয়া ৰং, আৰু শুভ সংখ্যা হ'ব 9। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব, তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে আগতীয়াকৈ ন'টিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব। আপোনালোকৰ সকলোৰে দিনটো শুভ হোৱা কামনা কৰি বন্ধুবান্ধীসকল এবাৰ আহিছোঁ ৰাশিফল শিতানৰ অন্যতা ৰাখিলৈ কন্যা ৰাশি। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ আজি দিনটো শুভ দেখা পোৱা যায়, দিনটো সুন্দৰভাৱে পাৰ হ'ব। কিন্তু ধ্যান ৰাখিব লাগিব কিছুমান ক্ষেত্ৰ লৈ পেলাই। আজি দিনটোত কম দূৰত্বৰ ভ্ৰমণলৈ যোৱাৰ সুযোগ পাব আৰু আপুনি সৃষ্টিশীল ক্ষেত্ৰখনত নিজৰ নাম উজ্বলাই তুলিব বুলি কৈছে। অত্যন্ত শুভদিন আপোনালোকৰ আজি দিনটো সুন্দৰভাৱে পাৰ হ'ব। যদি আপুনি দীৰ্ঘদিন ধৰি আৰ্থিক অৱস্থাক লৈ কিছু চিন্তিত হৈছিল, টকা পইচাক লৈ কিছু চিন্তিত হৈছিল, তেন্তে আপোনালোকৰ চিন্তাও কিছু পৰিমাণে হ্ৰাস পাব পাৰে বুলি কৈছে। ইনকাম চইচবোৰ মুকলি হ'ব, কনফিডেন্স বাঢ়িব, সৃষ্টিশীল কামৰ বাবে আপোনালোকৰ বিশেষকৈ সংযোগ স্থাপনৰ সুযোগ দিব বুলি কৈছে। অত্যন্ত শুভদিন। আপুনি হয়তো কোনোবা আত্মীয়ৰ পৰা কিছু ভাল খবৰ শুনিব পাৰে বুলি কৈছে। যদি আপুনি আপোনালোকৰ কিছুমান কামৰ বাবে দীৰ্ঘদিন ধৰি চিন্তিত হৈ আছে, তেন্তে আপোনালোকৰ বিশেষকৈ আপোনালোকৰ ঘৰৰ মানুহখিনিৰ পৰা, ভাই ভনীসকলৰ পৰা সহায়ত বিশেষকৈ সেই কামখিনি আপোনালোকক সম্পূৰ্ণ হৈ তুলিব বুলি কৈছে, সম্পূৰ্ণ হৈ উঠিব বুলি কৈছে। অত্যন্ত শুভনি সেইফালৰ পৰা। কৰ্মৰ ক্ষেত্ৰত আধৰুৱা কামবোৰ পূৰণ হ'ব। কৰ্মৰ ক্ষেত্ৰত অভাৰ এক্সাইটমেণ্ট নহয়, কাম নকৰিব, নিজৰ কামখিনি নিজে কৰিবলৈ চেষ্টা কৰক, আনৰ কামত কেতিয়াও হস্তক্ষেপ নকৰিব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত শুভ দেখা পাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত নতুনত্ব আনিব পাৰিব। যিখিনি আধৰুৱা কাম আছে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব। যিখিনি বেছিক কাম আছে সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ ফ'কাছ দিব, দিনটো সুন্দৰভাৱে পাৰ হ'ব। আজি দিনটো প্ৰেমিক প্ৰেমিকাসকলৰ মাজত ভুল বুজাবুজি হ'ব পাৰে সৰু সুৰা কথা বতৰাক লৈ, সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব। আপোনালোকৰ ৰিলেশ্যনশ্বিপবোৰ বিশেষকৈ
স্ট্রং কৰি ৰাখিবৰ বাবে আপোনালোকৰ দুইজনৰ ফালৰ পৰা বিশেষকৈ আণ্ডাৰষ্টেণ্ডিং লাগিব, বুজাবুজি লাগিব। সৰু সুৰা কথা বতৰাবোৰ ইগনোৰ কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰিব। বৈবাহিক জীৱনতো বিশেষকৈ ঠিক সেইদৰে আপোনালোকৰ মাজত আণ্ডাৰষ্টেণ্ডিং বঢ়াব লাগিব। সৰু সুৰা কথা বতৰাবোৰ বিশেষকৈ পাহৰি বা পাষ্টক হৈ যোৱা কথাবোৰ পাহৰি বৰ্তমানক গুৰুত্ব প্ৰদান কৰি আপোনালোকে দুয়োজনে আগবাঢ়ি যাবলৈ চেষ্টা কৰিব বুলি কৈছে। গতিকে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব। আগবাঢ়ি যোৱাৰ বাবে অত্যন্ত শুভ দিন, কিন্তু পুৰণি কথা বতৰাক লৈ মিছআণ্ডাৰষ্টেণ্ডিং তৎক্ষণাত হ'ব পাৰে। সেইখিনি ক্ষেত্ৰত নিজে কণ্ট্ৰল কৰিব লাগিব, কাৰণ যদি পুৰণি কথা বতৰাক লৈ যদি আপোনালোকৰ মাজত তৰ্ক বিতৰ্ক লাগে তেনেহ'লে আপোনালোকৰ বৈবাহিক জীৱনতে খেলিমেলি হ'ব পাৰে। গতিকে সেই ধৰণৰ পৰিৱেশ যদি আপোনালোকে নিবিচাৰে তেন্তে সেইখিনি ক্ষেত্ৰত আপোনালোকে নিশ্চয়কৈ ফ'কাছ দিয়ক। সেই ধৰণৰ কথা বতৰাবোৰ পৰিহাৰ কৰক বুলি কৈছে, সংগ্ৰামবোৰ পৰিহাৰ কৰক, ইজনে সিজনৰ আৱেগবোৰ বুজিবলৈ চেষ্টা কৰক বুলি কৈছে। অত্যন্ত শুভ দিন, সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক। ছাত্ৰ ছাত্ৰীসকলে আজি দিনটো পঢ়া শুনাৰ প্ৰতি মনোযোগ বৃদ্ধি পাব, কিন্তু আপোনালোকৰ যি ধৰণৰ ফ্ৰেণ্ড, যি ধৰণৰ লগ সং আছে সেইখিনি ক্ষেত্ৰত কিছু ধ্যান ৰাখিব। তেওঁলোকৰ পৰা সদায় কি পাইছে আপোনালোকে, পজিটিভ কথা পাইছেনে, নিগেটিভ পাইছেনে, ভাল কথা শিকিছেনে, বেয়া কথা শিকিছে, গতিকে সেইখিনি ক্ষেত্ৰতো নিচেই গুৰুত্ব প্ৰদান কৰিব লাগিব। কিছু আপোনালোকে ফ'কাছ দিব লাগিব, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। স্বাস্থ্য পাতিৰ ক্ষেত্ৰত কেতিয়াও আপোনালোকে ইগনোৰ নকৰিব। নিজৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰলৈকে সদায় আপোনালোকে সজাগ হৈ থাকিবলৈ চেষ্টা কৰক। নিজৰ স্বাস্থ্যটো, নিজৰ হেল্থটো সদায় আপোনালোকে ভাল কৰি ৰাখিবলৈ চেষ্টা কৰক, নিশ্চয়কৈ ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। নিজৰ হেল্থৰ পাতিক লৈ বিশেষকৈ কেতিয়াও বিশেষকৈ আপোনালোকে ইগনোৰ নকৰিব। শৰীৰত যদি কিছুমান সমস্যাৰ চলি আছে, কিছুমান যদি হেল্থ প্ৰব্লেম চলি আছে, নিশ্চয়কৈ আপোনালোকে সেইখিনি ডক্টৰৰ সুপৰামৰ্শ ল'বলৈ চেষ্টা কৰক, সুন্দৰভাৱে পাৰ হ'ব। বন্ধু বান্ধৱীসকল, আপোনালোকৰ আজিৰ দিনটো শুভ ৰং হ'ব আকাশী ৰং আৰু শুভ সংখ্যা হ'ব 9। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ চেনেলটোৰ জৰিয়তে লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। জ্যোতিকাসকলৰ আজিৰ দিনটো শুভ দেখাব যে দিনটো সুন্দৰভাৱে পাৰ হ'ব। আজি আপোনালোকৰ বাবে জ্ঞান দেখুৱাই আগবাঢ়ি যোৱা দিন বুলি কৈছে। বিশেষকৈ লেনদেনত স্পষ্টতা বজাই ৰাখিব লাগে আৰু কাৰোবাৰ পৰা লোৱা ধন সময়মতে বিশেষকৈ ঘূৰাই দিবলৈ চেষ্টা কৰিব লাগে বুলি কৈছে। নিশ্চয়কৈ ধ্যান ৰাখিব লাগিব। আজি আপুনি আপোনালোকৰ বৃদ্ধি পোৱা খৰচৰ সন্দৰ্ভত পৰিকল্পনা কৰিব লাগিব বুলি কৈছে, তেতিয়াহে আপুনি সেইবোৰ সহজে পূৰণ কৰিব পাৰিব। কোনো কাম অসাৱধানতাৰে আপোনালোকে কৰিলে বিশেষকৈ সমস্যাৰ সৃষ্টি হ'ব পাৰে। আয় আৰু ব্যয়ৰ মাজত ভাৰসাম্য ৰক্ষা কৰিবলৈ আপোনালোকৰ বাবে আজিটো অত্যন্ত উত্তম দিন বুলি কৈছে। কিছু পুৰণি ভুলৰ পৰা আপুনি অনুশোচনা কৰিব বুলি কৈছে। ব্যৱসায় ক্ষেত্ৰতো আগবাঢ়ি যাব পাৰিব, কৰ্মৰ ক্ষেত্ৰত আধৰা কামবোৰ পূৰণ হ'ব। অত্যন্ত শুভ দিন, দিনটো সুন্দৰভাৱে পাৰ হ'ব। বন্ধুবান্ধীসকল, আজিৰ দিনটোত প্ৰেম জীৱনৰ শুভ দেখা পাব যে সৰু সুৰা কথা বতৰাক লৈ আপোনালোকৰ যদি মিছআণ্ডাৰষ্টেণ্ডিং হৈছিল সেইখিনি দূৰ হ'ব। বৈবাহিক জীৱনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব, জীৱনসংগীৰ পৰা ছাপৰ্ট পাব, কিন্তু সৰু সুৰা প্ৰব্লেমখিনি আপোনালোকৰ ছল্ভ কৰাৰ ক্ষেত্ৰত আপুনি গুৰুত্ব প্ৰদান কৰক বুলি কৈছে। নিশ্চয়কৈ ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো পঢ়া শুনাৰ প্ৰতি মনোযোগ বৃদ্ধি পাব, আধৰ কামবোৰ পূৰণ হ'ব, ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ থাকিব, কনফিডেন্স থাকিব। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকে বিশেষকৈ দাঁতৰ প্ৰব্লেম, চকুৰ যিসকল প্ৰব্লেম চলিছে সেইসকল জাতৰ জাতিকাসকলে নিজৰ স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখিব, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বন্ধু বান্ধীসকল, আপোনালোকৰ আজিৰ দিনটো শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 7। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। এবাৰিছোঁ ৰাশিফল শিতানৰ অন্য এটা গুৰুত্বপূৰ্ণ ৰাশিলৈ বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশি জাত জাতিকাসকলৰ আজিৰ দিনটো অত্যন্ত শুভ দিন কৈছে, কিয়নো ব্যৱসায় কৰা লোকসকলৰ বাবে আজি দিনটো অত্যন্ত ভাল দিন হ'ব বুলি কৈছে। আপোনালোকৰ বৰ্ধিত খৰচৰ ওপৰত নিয়ন্ত্ৰণ বজাই ৰখা উচিত বুলি কৈছে আজি দিনটোত, বিশেষকৈ নহ'লে আপোনালোকৰ সমস্যাৰ সন্মুখীন হ'ব পাৰে। আৰু আজিৰ দিনটোত বিশেষকৈ ধ্যান ৰাখিব লাগিব বিশেষ জাত জাতিকাসকলে, যদি আপুনি কিছুমান দীৰ্ঘদিন ধৰি যদি সমস্যাৰ সন্মুখীন হৈ আহিছে তেন্তে সেইটো আপোনালোকে আজিয়ে সমাধান কৰিব পৰা যাব নেকি সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব। নিশ্চয়কৈ এটা সফলতা বা সেইখিনি ক্ষেত্ৰত এটা আশাৰ ৰেঙনি দেখিব পাৰে বুলি কৈছে, সেইখিনি সম্ভাৱনা দেখা পোৱা গৈছে। গতিকে নিশ্চয়কৈ ট্ৰাই কৰিব, চেষ্টা কৰিব সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত। চাকৰি কৰাৰ বিশেষকৈ ব্যক্তিসকলৰ বাবে অত্যন্ত শুভ দিন বুলি কৈছে, কিন্তু কৰ্মক্ষেত্ৰত ব্যস্ততাপূৰ্ণ দিন হ'ব বুলি কৈছে, কিন্তু আপোনালোকে সংগ্ৰামবোৰ পৰিহাৰ কৰি নিজৰ দায়িত্বখিনি পালন কৰাৰ ক্ষেত্ৰত কেতিয়াও আপোনালোকে পিছ নপৰিব। গতিকে ধ্যান ৰাখিব। আজিৰ দিনটোত চাকৰি বিচৰা লোকসকলৰ বাবেও বা ব্যক্তিসকলৰ বাবেও হয়তো ডাঙৰ কৃতিত্ব লাভ কৰিব পাৰে বুলি কৈছে। আপোনালোকৰ প্ৰভাৱ বৃদ্ধি পাই আপুনি সুখী হ'ব পাৰিব বুলি কৈছে, কিন্তু আজিৰ দিনটো আপোনালোকৰ ঘৰত যদি কিছুমান সমস্যা চলিছে, বিশেষকৈ পাৰিবাৰিক কিছুমান যদি সমস্যা চলিছে, সেইখিনি ক্ষেত্ৰত সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত নিশ্চয়কৈ ফ'কাছ দিব বুলি কৈছে। বন্ধুবান্ধীসকল, আজি দিনটো পুৰণি কিছুমান সমস্যাৰ আপোনালোকৰ সমাধান হ'ব। যদি আপোনালোকৰ কোনো কাম দীৰ্ঘদিন ধৰি আপোনালোকৰ বাকী আছে তেন্তে সেইটো সম্পূৰ্ণ কৰিব পাৰিব বুলি কৈছে আৰু চেষ্টা কৰক বুলি কৈছে। নিশ্চয়কৈ সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। অত্যন্ত শুভ দিন, দিনটো সুন্দৰভাৱে পাৰ হ'ব। বন্ধুবান্ধীসকল, আজি দিনটো ব্যৱসায় কৰা লোকসকলৰ বাবে অত্যন্ত শুভ দিন। ব্যৱসায়ত প্ৰথমতে কৈছোঁ বন্ধুবান্ধীসকল, লাভৰ যোগ দেখাব যে ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আপোনালোকৰ
আপোনালোকৰ লাভ হ'ব, অত্যন্ত শুভনি, দিনটো সুন্দৰভাৱে পাৰ হ'ব। আজিৰ দিনটো প্ৰেম জীৱনত বিশেষকৈ আণ্ডাৰষ্টেণ্ডিং থাকিব, ভুল বুজাবুজি যদি ৰিচেণ্টলি হৈছিল সেইখিনি ঠিক হ'ব বুলি কৈছে। বৈবাহিক জীৱনত সুখ সমৃদ্ধি বৃদ্ধি পাব, জীৱনসংগীৰ পৰা সম্পূৰ্ণ সহযোগিতাৰে আপোনালোক আগবাঢ়ি যাব পাৰিব, তেওঁলোকৰ অনুভৱক তেওঁলোকৰ আৱেগবোৰক কিছু আপোনালোকে সন্মান কৰিব, সৰু সুৰা কথা বতৰাবোৰ ধৰি নাৰাখিব, বিশেষকৈ পুৰণি কথা বতৰা ভুলতো নাযাব, যোনটো নহ'লে সমস্যা হ'ব পাৰে, গতিকে ধ্যান ৰাখিব, নিশ্চয় এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বনমীনসকল, আজিৰ দিনটোত ছাত্ৰ ছাত্ৰীসকলৰ বিশেষকৈ ষ্টাডি ক্ষেত্ৰত নতুনত্ব আনিবলৈ চেষ্টা কৰক, যিখিনি আপগ্ৰেডৰ প্ৰয়োজন আছে সেইখিনি আনিবলৈ চেষ্টা কৰক, নিশ্চয়কৈ ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। স্বাস্থ্য পাতিৰ ক্ষেত্ৰত বিশেষকৈ খোৱা বোৱাৰ প্ৰতি ধ্যান ৰাখক, নিজৰ স্বাস্থ্যৰ প্ৰতি সদায় ধ্যান ৰাখিব লাগিব, বিশেষকৈ মছলাজাতীয় খাদ্যবোৰ এভইড কৰক, যিসকলৰ থাইৰয়ডৰ প্ৰব্লেম চলি আছে, চকুৰ কিছু প্ৰব্লেম চলিছে, বডি পেইন কিছু আপোনালোকৰ থাকিব পাৰে, গতিকে নিজৰ স্বাস্থ্যৰ প্ৰতি ক্ষেত্ৰত কিছু ধ্যান ৰাখক বুলি কৈছে। নিয়মিত যোগাসন কৰক, ব্যায়াম কৰক, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। বনমীনসকল, যিখিনি নিগেটিভ কৰোঁ সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ ফ'কাছ দিব, গুৰুত্ব দিব। আপোনালোকৰ আজিৰ দিনটো শুভ ৰং হ'ব নীলা ৰং আৰু শুভ সংখ্যা হ'ব 4। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰি থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব, তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে আপোনালোকে আগতীয়াকৈ ন'টিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব। ওম নমঃ শিৱ। আপোনালোকৰ দিনটো শুভ হোৱা কামনা কৰি এইবাৰ আহিছোঁ ৰাশিফল খিতানৰ অন্য এটা গুৰুত্বপূৰ্ণ ৰাশিলৈ, ধনুৰাশি। ধনুৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখাব যে আপোনালোকৰ স্থান আৰু প্ৰতিপত্তি বৃদ্ধি কৰিবলৈ গৈ আছে বুলি কৈছে। টকাৰ সম্পৰ্কীয়ৰ বিষয়ত বিশেষকৈ আপুনি সাৱধান হ'ব লাগিব, বা টকাৰ সম্পৰ্কীয় যিকোনো বিষয়ত আপুনি জয়ী হ'ব বুলি কৈছে, কিন্তু লেনদেন কৰোঁতে কিছু ধ্যান ৰাখিব লাগিব। সকলোৰে সহযোগিতাৰ বিশেষকৈ আপোনালোকৰ লগত থাকিব বুলি কৈছে, যিকোনো ক্ষেত্ৰতে ছাপোৰ্ট পাব, সকলোকে একত্ৰিত কৰি ৰাখিবলৈ আপোনালোকে চেষ্টা কৰি আপুনি সফল হ'ব বুলি কৈছে। যদি আপোনালোকৰ কোনো বন্ধুৱে আপোনালোকৰ পৰা ধনৰ লগত জড়িত কোনো সহায় বিচাৰিব পাৰে বা আপোনাৰ কিছু আপোনালোকৰ অভাৱ হ'ব পাৰে, সেইখিনি ক্ষেত্ৰত কিছু ধ্যান ৰাখিব। সকলোৰে লগত আপোনালোকে মিলা প্ৰীতিৰে সৎভাৱে আপোনালোকে চলিবলৈ চেষ্টা কৰক, নিশ্চয়কৈ আগলৈ আপোনালোকে আগবাঢ়ি যাব পাৰিব, সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব। নিজৰ পুৰণি কিছু ইচ্ছা আপোনালোকৰ পূৰণ হোৱাৰ দিশত আগবাঢ়িব বুলি কৈছে, আধৰুৱা কামবোৰ পূৰণ হ'ব, কিন্তু বনৰীয়াসকল কিছু আপোনালোকৰ খৰচ পাতি কৰাৰ ক্ষেত্ৰত কিছু ধ্যান ৰাখক বুলি কৈছে। বিশেষকৈ ৰাজনৈতিকভাৱে জড়িত বা সামাজিক কামৰ লগত জড়িত ব্যক্তিসকলে আজি দিনটো শুভ দেখা পোৱা যাব, কিয়নো আপোনালোকৰ সুনাম শুনিবলৈ সক্ষম হ'ব, আপোনালোকৰ কাম কাজক লৈ আপোনালোকৰ ব্যক্তিসকল আশে পাশৰ ব্যক্তিসকল সন্তুষ্ট হ'ব বুলি কৈছে। অত্যন্ত শুভ দিন আজি দিনটো, বিশেষকৈ যিকোনো ক্ষেত্ৰতে খোজ দিওঁতে কাম কৰোঁতে বিশেষকৈ কিছু সতৰ্কতা অৱলম্বন কৰিব। আজি পৰীক্ষাৰ ফলাফলত ছাত্ৰ ছাত্ৰীসকলে অতিশয় সুখী হ'ব বুলি কৈছে, কিছু মাৰ্কছ ভাল পাইছে বা আপোনালোকৰ এক্সাম আদি ভাল হৈছিল, সেইখিনি ক্ষেত্ৰত নিজকে বিশেষকৈ গৌৰৱ অনুভৱ কৰিব বা আপোনালোকৰ নিজৰ মনটো আপোনালোকৰ প্ৰফুল্ল হ'ব বুলি কৈছে। অত্যন্ত শুভ দিন, দিনটো সুন্দৰে পাৰ হ'ব, হেপিনেছবোৰ আহিব, ষ্টাডিৰ ক্ষেত্ৰত আৰু বেছি আপোনালোকৰ দুগুণ উৎসাহে পঢ়াৰ ক্ষেত্ৰত যিধৰণৰ একাগ্ৰতা মনোযোগ সেইখিনি বৃদ্ধি পাব বুলি কৈছে। ব্যৱসায়টো লাভৰ যোগ দেখাব যে প্ৰেম জীৱনৰ শুভ দেখাব যে প্ৰেমিক প্ৰেমিকাসকলৰ মাজত সৰু সুৰা কথা বতৰাক যদি মিছআণ্ডাৰষ্টেণ্ডিং হৈছিল সেইখিনি দূৰ কৰাৰ ক্ষেত্ৰত ফ'কাছ দিয়ক। বৈবাহিক জীৱনত কিন্তু ধ্যান ৰাখক, সকলোবোৰ কথা বতৰা বিশেষকৈ জীৱনসংগীৰ মতে যদি আপোনালোকে কৰিবলৈ যায় প্ৰভাৱ পৰিব পাৰে নিগেটিভ, গতিকে ধ্যান ৰাখক। কিছুমান আপোনালোকে নিজৰ মনৰ বিবেচনাৰে বা নিজৰ টেলেণ্টে নিজৰ যি ধৰণৰ আপোনালোকৰ চিন্তাৰ চৰ্চা আছে সেইখিনি ক্ষেত্ৰত আপোনালোকে গুৰুত্ব প্ৰদান কৰক, সেই ধৰণৰ ক্ষেত্ৰত আপোনালোকে কিছু গুৰুত্ব প্ৰদান কৰিব লাগিব সেইখিনি কামত, গতিকে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক। অলৰেডি যদি আপোনালোকৰ বৈবাহিক জীৱনত কিছু সমস্যা চলিছে, সমস্যাবোৰ কেনেকৈ সমাধান কৰিব পৰা যায়, প্ৰব্লেমবোৰ কেনেকৈ ছল্ভ কৰিব পৰা যায়, কেনেকৈ সমাধান কৰিব পৰা যায়, কেনেকৈ ছল্ভ কৰি আগবাঢ়ি যাব সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক। পুৰণি কথা বতৰা ভুলতো নাযাব, গতিকে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক। জীৱনসংগী অনুভৱক তেওঁলোকৰ আৱেগক বিশেষকৈ বুজিবলৈ চেষ্টা কৰক বুলি কৈছে। ছাত্ৰ ছাত্ৰীসকলৰ আজি দিনটো শুভ দেখা পোৱা যায়। প্ৰথমতে কৈছিলোঁ বন্ধুসকল, স্বাস্থ্যৰ পাতিৰ ক্ষেত্ৰত খোৱা বোৱাৰ প্ৰতি ধ্যান ৰাখক, বিশেষকৈ আপোনালোকৰ থাইৰয়ড যিসকলৰ প্ৰব্লেম আছে, হাৰ্টৰ যিসকলৰ প্ৰব্লেম আছে, সেইসকল জাতক জাতিকাসকলে নিজৰ স্বাস্থ্যৰ পাতিৰ ক্ষেত্ৰত কিছু আপোনালোকে ধ্যান ৰাখক বুলি কৈছে। বাকী শুভ দেখা পোৱা যায়। যিখিনি নিগেটিভ কৰোঁ নিশ্চয়কৈ সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব, খৰচ পাতিৰ নিয়ন্ত্ৰণ কৰক, অযথা খৰচৰ পৰা বিৰত থাকক বুলি কৈছে, নহ'লে ছেভিঙত বাজেটত আপোনালোকৰ কিছু সমস্যা হ'ব পাৰে বুলি কৈছে, গতিকে সেইখিনি ক্ষেত্ৰত কিছু ধ্যান ৰাখক বুলি কৈছে। নিগেটিভ ভাৱবোৰ পৰিহাৰ কৰি সদায় পজিটিভ থিংকিং কৰি আপোনালোকে মনলৈ আনিবলৈ চেষ্টা কৰক, নিশ্চয়কৈ আগবাঢ়ি যাব পাৰিব। শুভ ৰং হ'ব সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব 8। দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। এইবাৰ এই ৰাশিফল খিতানৰ অন্য এটা গুৰুত্বপূৰ্ণ ৰাশিলৈ মকৰ ৰাশি। মকৰ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পাব যে আৰ্থিক বিষয়ত আজি আপোনাৰ বাবে অত্যন্ত ভাল দিন হ'বলৈ গৈ আছে বুলি কৈছে। ভাল হ'ব, আপুনি কোনো সংকোচ নকৰাকৈ আপোনালোকৰ বিষয়টো বিশেষকৈ আগবাঢ়ি যাব পাৰিব। কৰ্মৰ ক্ষেত্ৰত বিশেষকৈ ধ্যান ৰাখিব, কথা বতৰা কৰাৰ ক্ষেত্ৰত আপুনি যেন আপোনালোকৰ মাতৃৰ ফালৰ পৰা
আপোনালোকে আৰ্থিক সুবিধা পাইছে বা কিছুমান সুবিধা পাব পাৰে বা তেওঁলোকৰ পৰা হেল্প পাব পাৰে সাপোর্ট পাব পাৰে যে নেকি আপোনালোকক আগবাঢ়ি যোৱাত সফল কৰিব বুলি কৈছে অত্যন্ত শুভদিন কোনো কাম কৰিবলৈ ভাগ্যৰ ওপৰত নিৰ্ভৰ নকৰিব বেছিকৈ গতিকে ধ্যান ৰাখক যে ভাগ্য আপোনালোকক সকলো আপোনালোকৰ ওপৰত যদি নিৰ্ভৰ কৰি চলে তেনেহ'লে সমস্যা হ'ব পাৰে নহ'লে আপোনালোকৰ সমস্যাৰ সৃষ্টি নিজৰে মাজত হ'ব পাৰে গতিকে সকলো কাম আপোনালোকৰ ভাগ্যৰ ওপৰত নিৰ্ভৰ কৰি নচলিব গতিকে কামবোৰ কৰি যাওক আপোনালোকক নিশ্চয় ফল পাবই ধ্যান ৰাখক সেইখিনি ক্ষেত্ৰত যদি আপোনালোকে কিছুমান ভাগ্যৰ ওপৰতে নিৰ্ভৰ কৰি যদি চলি থাকে তেনেহ'লে সমস্যা হ'ব পাৰে কোনো অচিনাকি মানুহৰ লগত কোনো লেনদেন কৰা উচিত নহয় বুলি কৈছে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব অত্যন্ত শুভদিন সেইখিনি ক্ষেত্ৰত কিছু গুৰুত্ব প্ৰদান কৰোঁ আজিৰ দিনটো বিশেষকৈ ঘৰত আলহী অহাৰ সম্ভাৱনা দেখা পোৱা গৈছে কৰ্মৰ ক্ষেত্ৰত কনফিডেঞ্চ বাঢ়িব অচিনাকি ব্যক্তিক বিশ্বাস নকৰিব ব্যৱসায়ৰ ক্ষেত্ৰত আগবাঢ়ি যাব পাৰিব ব্যৱসায় যদি নতুনকৈ ষ্টাৰ্ট কৰিব বিচাৰিছে তেনেহ'লে আজিৰ দিনটো অত্যন্ত শুভদিন বুলি কৈছে ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত কিছু নতুনত্ব বা কিছু নতুন টেকন'লজি ইউজ কৰিবলৈ চেষ্টা কৰিব লাগিছে যিখিনি আপগ্ৰেড যিখিনি আপোনালোকৰ নতুনত্বৰ আপোনালোকে বিশেষকৈ অনুভৱ কৰিছে আৰু দেখি আছে কিছু আপোনালোকৰ প্ৰয়োজন আছে সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ ফ'কাছ দিয়ক বেছিক যিখিনি কাম আছে সেইখিনি ক্ষেত্ৰতো গুৰুত্ব প্ৰদান কৰক বুলি কৈছে বলুনসকল প্ৰেম জীৱনত আপোনালোকৰ আজিটো শুভ দেখাব যে ভুল বুজাবুজিবোৰ দূৰ হ'ব ৰোমান্টিক এটা দিন বৈবাহিক জীৱনত অত্যন্ত শুভ দিন কিন্তু জীৱনসংগী তেওঁলোকৰ অনুভৱক আপোনালোকে বুজিবলৈ চেষ্টা কৰক কোৱালিটি টাইম দিবলৈ চেষ্টা কৰক কিছুমান ক্ষেত্ৰত সময় দিব নোৱাৰাৰ বাবে আপোনালোকৰ মাজত ভুল বুজাবুজি মিছআণ্ডাৰষ্টেণ্ডিং হৈছে গতিকে সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ ফ'কাছ দিয়ক বুলি কৈছে ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ প্ৰতি একাগ্ৰতা বৃদ্ধি পাব অত্যন্ত শুভদিন স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ চকু ৰোগে থাইৰয়ডৰ প্ৰব্লেম যিসকলৰ অলৰেডি চলি আছে সেইসকল জাতক জাতিকাসকলে নিশ্চয়কৈ নিজৰ স্বাস্থ্যৰ প্ৰতি ক্ষেত্ৰত ধ্যান ৰাখক বুলি কৈছে আজিৰ দিনটো যিখিনি কথা বতৰা ক'লোঁ সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ ফ'কাছ দিব সদায় নিজৰ প্ৰতিটো কাম আপোনালোকে দায়িত্বশীলভাৱে সুন্দৰভাৱে কৰিবলৈ চেষ্টা কৰক নিশ্চয়কৈ জীৱনত সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব বনমীনসকল আপোনালোকৰ আজিৰ দিনটো শুভ ৰং হ'ব গোলপীয়া ৰং আৰু শুভ সংখ্যা হ'ব 8 দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিব বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব আপোনালোকৰ বন্ধুবৰ্গলৈ পৰিয়ালবৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব ঔম নমঃ শিৱায় এবাৰ হৈছে বনমীনসকল ৰাশিফল শিতানৰ অন্য এটা ৰাশি লৈ কুম্ভ ৰাশি কুম্ভ ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো অত্যন্ত শুভ দিন কিন্তু ধ্যান ৰাখিব লাগিব কিছুমান ক্ষেত্ৰলৈ পেলাই আজি আপোনালোকৰ বাবে কোনো খৰখেদাৰ কাম আপোনালোকে কৰাৰ দিন নহয় বুলি কৈছে গতিকে ধ্যান ৰাখক খৰখেদা নকৰিব যিকোনো কাম কৰোঁতে খৰখেদা নকৰিব ভুল হ'ব পাৰে গতিকে ধ্যান ৰাখক আপুনি কোনো অচিনাকি মানুহক বিশ্বাস কৰিব নালাগে তৎক্ষণাত আৰু যদি কোনো বিষয় সন্দৰ্ভত আত্মীয়ৰ মাজত কোনো মতানৈক্য হয় বিশেষকৈ তেন্তে সেয়াৰ সমাধান হ'ব বুলি কৈছে বিশেষকৈ আজিৰ দিনটোত বিশেষকৈ আনুষংগিক বিষয়ত আপোনাৰ স্পষ্টতা আপোনালোকৰ থাকিব লাগে বুলি কৈছে নহ'লে আপোনালোকে বিশেষকৈ আপুনি ভুল প্ৰমাণিত হ'ব পাৰে গতিকে ধ্যান ৰাখক যিকোনো চৰকাৰী আঁচনিৰ সম্পূৰ্ণ সুবিধা লাভ কৰিব পাৰে বুলি কৈছে অত্যন্ত শুভদিন মনৰ মাজত এক সমন্বয়ৰ অনুভৱ আহিব বুলি কৈছে আপোনাৰ কামবোৰৰ বিশেষকৈ তালিকা এখন বনাওক বুলি কৈছে আৰু সময়মতে সম্পূৰ্ণ কৰিব পাৰিব বুলি কৈছে নিশ্চয়কৈ সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক ব্যৱসায়ৰ ক্ষেত্ৰত আগবাঢ়ি যাব পাৰিব কৰ্মৰ ক্ষেত্ৰত প্ৰথমতে কৈছোঁ ধ্যান ৰাখক যিখিনি কথা বতৰা ক'ব সেইখিনি ক্ষেত্ৰত স্পষ্টতা ৰাখি কথা ক'ব নহ'লে আপোনালোকে নিজে ভুল প্ৰমাণিত হ'ব পাৰে প্ৰেম প্ৰেমিকাসকলৰ মাজত ভুল বুজাবুজিবোৰ দূৰ হ'ব বিশেষকৈ আপোনালোকৰ মাজত কোনো এটা স্পেচিয়েল দিন হ'ব পাৰে বুলি কৈছে অত্যন্ত শুভদিন বৈবাহিক জীৱনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব জীৱনসংগীৰ পৰা ছাপৰ্ট পাব কিন্তু আগবাঢ়ি যাবৰ বাবে বা যিকোনো ডিচিশ্যন লওঁতে বিশেষকৈ জীৱনসংগীৰ পৰা নিশ্চয়কৈ তেওঁলোকৰ লগত ডিছকাছ কৰি আলোচনাৰ মাধ্যমেৰে সমস্যাবোৰ সমাধান কৰা মনোনিৱেশ কৰক নিশ্চয়কৈ সফলতাৰ দিশত আগবাঢ়ি যাব পাৰিব আজিৰ দিনটো ছাত্ৰ ছাত্ৰীসকলৰ সুখ দেখাব যে স্বাস্থ্যৰ ক্ষেত্ৰত খোৱাবৰ প্ৰতি ধ্যান ৰাখক মছলাজাতীয় খাদ্যবোৰ এভইড কৰক বাহিৰা খাদ্যবোৰ এভইড কৰক বাকী আপোনালোকৰ অত্যন্ত শুভ দিন যিখিনি কথা বতৰা ক'লোঁ সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ ফ'কাছ দিব শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 6 দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে লাভ কৰি থাকিব বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব তেতিয়া আগন্তুক ভিডিঅ'বোৰ যেতিয়া আপলোড কৰিম তেতিয়া আপোনালোকে আগতীয়াকৈ ন'টিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক মহাদেৱৰ কৃপাত আপোনালোকৰ আদৰৰ কামবোৰ পূৰণ হওক সদায় নিজৰ ওপৰত বিশ্বাস ৰাখিব সংৰাগবোৰ পৰিহাৰ কৰক তৎক্ষণাত সংৰাগ যিধৰণে আপোনালোকে উঠে সেইখিনি ক্ষেত্ৰত পৰিহাৰ কৰক বুলি কৈছে কুম্ভ ৰাশি জাতক জাতিকাসকলে নিশ্চয়কৈ ফ'কাছ দিব মীন ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখাব যে আজি আপোনালোকৰ বাবে আন দিনতকৈ এটা ভাল দিন হ'ব বুলি কৈছে যদি আপোনালোকে মাটি বাৰী বিশেষকৈ বা ঘৰ নিৰ্মাণ কৰাৰ কথা সপোন আপোনালোকে বহুদিনৰ পৰা পুহি ৰাখিছিল মনত সেইখিনি সপোনো পূৰণ হ'ব বুলি কৈছে বা কোনো সম্পত্তিৰে আপোনালোকে লাভ কৰিব পাৰে আপোনালোকৰ কিছুমান ক্ষেত্ৰত যদি কিছুমান বিবাদ হৈছিল কোনো ব্যক্তিৰ সৈতে সমস্যা চলিছিল সেইখিনি ছল্ভ হ'ব বুলি কৈছে তেন্তে আপুনি জয়ী হ'ব বুলি কৈছে আপুনি আপোনালোকৰ গুৰুত্বপূৰ্ণ কামবোৰ আন কাৰোবাৰ লগত এৰি দিব নালাগে বুলি কৈছে নহ'লে সমস্যাৰ সৃষ্টি হ'ব পাৰে
বিশেষক আজি যদি আপনার বিরোধীর লগত কোনো কথা বতরা বিশেষক বেশিক পাতিলে আপনার বিশেষক কার্যবিচার মিসআন্ডারস্ট্যান্ডিং আরো বেশি বৃদ্ধি হব পড়ে গতি নহলে সেইখানে ক্ষেত্রে কিছু ধ্যান রাখব কিছু আপনার প্রতারণার সম্মুখীন হব পড়ে। আজি যদি আপনি আপনার পিতৃ মাতৃপা টাকা পয়সার জড়িত যিকোনো সহায় বিচারে সেইখানে ক্ষেত্রে আপনার সেইটাও করব পড়ব আগবাড়ি যাব পড়ব মাতৃ স্বাস্থ্যের প্রতি কিছু ধ্যান রাখব দিনটি সুন্দরভাবে পার হব। আজি যদি প্রেম জীবন শুভ দেখাব যে বিশেষ ভুল বুঝাবুঝি দূর হব ব্যবসায় ক্ষেত্রে আগবাড়ি যাব পড়ব নতুনত্ব আনব পড়ব বলে কেছে অত্যন্ত শুভ দিন আধুরা কাম পূরণ হব। আজি দিনটি বন্ধুবান সকল বিশেষক ছাত্র ছাত্রী সকলে স্টাডি ক্ষেত্রে ফোকাস দিয়ে লক সংঘর ওপর কিছু ধ্যান রাখব কিছুমান লক সংগে আপনার বিশেষক নেগেটিভ প্রভাব পেলাব পড়ে গতি সেইখানে ক্ষেত্রে ফোকাস দিয়ে স্বাস্থ্যের প্রতি ধ্যান রাখব বডি পেইন আর বিশেষক গেজনিত সমস্যা কিছু প্রবলেম করে পড়ে গতি খুব প্রতি ধ্যান রাখব নিজের শরীর চর্চা করো নিজের হেলথের প্রতি সদায় সজাগ আর সচেতন হয়ে থাকবলে চেষ্টা করো নিশ্চয়ই একটা ভাল প্রতিফলন আপনার আজি দিনটি দেখবলে সক্ষম হব যিখিনি কথা বতরা কলো সেইখানে ক্ষেত্রে নিশ্চয়ই ফোকাস দিব সদায় নিজের কাম কাজব বিশেষক সুন্দরভাবে করবলে চেষ্টা করব সদায় নিজের উপর বিশ্বাস রাখব সেলফ কনফিডেন্স সেলফ বিশেষ অর্থাৎ আত্মবিশ্বাস আপনার যথেষ্ট প্রয়োজন আছে সেইখানে আনবলে চেষ্টা করুক নিশ্চয়ই আগবাড়ি যাব পড়ব জীবনের সফলতা অর্জন করব বন্ধুসকল আপনার আজি দিনটি শুভ রং হব হালধীয় রং আর শুভ সংখ্যা হব আঠ। দৈনিক রাশিফলর ভিডিও সমূহ আমার এই চ্যানেলটির জড়িয়ে আগতীয় লাভ করে চ্যানেলটি সাবস্ক্রাইব করে লগতে বেল আইকনটি দবাই দিব নাপাহর আপনার সকলের দিনটি শুভ হোক মহাদেবর কৃপায় আপনার আধুরা কাম পূরণ হোক ওম নম শিব।